সো অলপমান উঠিয়ে ফেপাই গৈছোঁ আৰু ওপৰত যাবলৈ আছেই বলক ফটাফট যাওঁ ইয়াত আপোনাৰ হাইট বহুত ন অকণমান খোজকাঢ়ি দিলে মানে ভাগৰ লাগে উশাহটো দীঘল দীঘলকৈ ল'ব লাগে আৰু এইপিনে আমাৰ বিকাশ ভাই পূৰা চুট ফুট কবৰি সিং বনি আহিছে একদম জাষ্ট লুক এট দিছ So hi, hello, namaskar guys. আজি ব্লগ ষ্টাৰ্ট দিছোঁ আপোনাৰ বাইকৰ পৰাই মটো ব্লগিং চেটৰ পৰা কজ টাইম বহুত হৈ গ'ল 12:40 আৰু বাইকৰ প্ৰব্লেম বহুত হৈ গ'ল আপোনাৰ অন্য বাইকবোৰ ফুল্লি পাংচাৰ টিপ বদলাব লগা হ'ল দেন আমাৰখনৰ ব্ৰেকটো বদলালোঁ চেইন টাইট দিলোঁ আৰু প্লেনৰ পৰা জপৰ্ট হৈ গ'ল ক'তো যোৱা নহ'ব এতিয়া গৈ আছোঁ আমাৰ যোৱাকালি লগ পোৱা কৰ্ণাটকৰ ভাইজনৰ হোষ্টেল বা হোষ্টেল চেম হয় গ'লে মজা জেগা প্ৰাইচো কম আৰু এতিয়াৰ পাৰ্মিট বনাই কৰি যাব নিদিব আমাক পেংগঙৰ বাবে চ' আজি ৰেষ্ট কৰিম আৰামত ইয়াৰ লোকেল চাইট চিন কৰিম জেগা কেইটামান আছে দেন কাইলৈ আৰ্লি মৰ্ণিং ওলাই যাম আমি নুব্ৰা ভেলীৰ বাবে খাৰডুংলা হয় চ' ডেটছ অল প্লেনটো সিমানেই আৰু গধূলি চিল কৰিম অলপ চাৰিটাই আৰু অহাকালি কৰিম কেম্পিং আমাৰ কৰ্ণাটকা মই নামটো সোধা নাই এতিয়ালৈকে চ' কৰ্ণাটকা ভাই বুলিয়ে কৈ আছোঁ সিও টেণ্ট লৈ আহিছে চাৰিটাই কেম্পিং কৰিম নুব্ৰাত দেন তাৰপৰা ওলাম আমি পেংগঙৰ বাবে বিকাশক বহাই দিলোঁ তাত গছ ইয়াত লাগেজ বহুত তাত আৰামত যাব পাৰিব বোলো বহ যোৱাকালি যে হোটেলখন আছিলোঁ ন এনেকুৱা ফকতীয়া আপোনাৰ টাৱাল এখনো দিয়া নাই আমাক তাৰপিছত প্লাছ ৰাস্তাটোৰ লগতে ৰাতিখন গোটেই আপোনাৰ ট্ৰাকৰ ব্ৰেকৰ আৱাজ হৰ্ণৰ আৱাজ তাৰ উপৰি জেট ফাইটাৰ্ছৰ আৱাজো আহি আছিলে ৰাতিটো আকৌ ৰাতিপুৱা সাৰ পাইছোঁ দৰ্জাখন খুলিছে কোন ফটোৱা জানো বাহিৰৰ পৰা দৰ্জাখনে লক কৰি থৈ দিলে বহুত দেৰি ঢং ঢঙাই থকাৰ পিছতহে বেলেগ ল'ৰা দুটা মানে আহি খুলি দিছে চ' দামটো কমত পালোঁ হয় কিন্তু তেনেকুৱা আৰু চ' আজি হোষ্টেলত থাকিম চ' হোষ্টেল পূৰা ফুল আহি ৰুম এটাই লৈ গ'লোঁ আৰু ৰুমটো থাৰ্ড ফ্ল'ৰত হয় একে ভাগৰ লাগি গ'ল খোজকাঢ়ি চ' অলপ ফ্ৰেছ ফ্ৰেছ হয় যাম এতিয়া ফুৰিব চ' ৰুমৰ পৰা ওলাই আহিলোঁ বৰ্তমান যাম ফাৰ্ষ্টতে কিবা এটা খাই ল'ম মৰ্ণিঙে পৰঠা খোৱা একো খোৱা নাই ভোক লাগিছে দেন যাম আমি লে পেলেচ চাবলৈ আৰু ওচৰে পাঁজৰে কি পাওঁ চাম আৰু পাৰ্মিট হৈ গ'ল আজিকালি প্ৰচেছটো আপোনাৰ ইজি কৰি দিলে মোবাইলতে বনাব পাৰি জাষ্ট চাৰ্জেছখিনি দিলেই হ'ল আগত গৰমটো খুব বেছি ইয়াত স্কিন পূৰা টেন হৈ যায় আপোনাৰ তাতে আপোনাৰ ছানস্ক্ৰীনো নানিলোঁ ৰ'দটো মানে আপোনাৰ ডাইৰেক্ট লাগে একদম ছালত ঘৰবিলাক কেনেকৈ বনাই থৈছে চাওক পাহাৰটোৰ ওপৰত আৰু এইকেইটা ইমান নতুন নহয় আগৰ দিনৰ ঘৰ যেন পাওঁ কালাৰবিলাক ফেডেড হৈ গৈছে চ' যোৱাকালি আমি লেফ্ট ছাইডৰ তানজিং গেষ্ট হাউচত আছিলোঁ আৰু এক নম্বৰ ফকতীয়া গেষ্ট হাউচ আছিলে
পুলিচে নেদেখিলে হ'ল ভাই, য'তে ত'তে বাইক সোমাই দিছোঁ। ফাৰ্ষ্ট টাইম হয় এখন টাউনত, চ' একো আইডিয়া পোৱা নাই। চ' এইটোৱে মেইন লে চিটিৰ আপোনাৰ ষ্ট্ৰীটটো হয়। আৰু এইটো ষ্ট্ৰীটটো আপোনালোকে দেখিছে চাগে, আপোনাৰ যতীন বৰাৰ মুভিখন আছিলে ৰত্নাকাৰ, তাত ৰাতি গানটো ইয়াতে বনাইছিলে। ৰাতিয়ে শ্বুট কৰিছিলে বোলা, ৰাতিৰ ক্লিপছে দেখিছিলোঁ গানটোত। তো বৰ্তমান ৰাস্তা চাই আছে কোনপিনে হয়। চ' আধা ঘণ্টামান ইফাল সিফাল ৰাস্তা পাহৰাৰ পিছত আহিছোঁ এটা ৰাস্তা, এইটোৱে হ'ব লাগে। আৰু সেইটো হ'ল সন্মুখত আপোনাৰ লে পেলেচ। আপোনাৰ তলদি আহিব পাৰিলোঁ, এবাৰ তলদি আহিলে কি হ'ব, আপোনাৰ ট্ৰেক কৰিব লাগিব বহুত। আৰু ট্ৰেক কৰা এতিয়া আৰু মন নাই। তলৰ পিনে চাওক কি ধুনীয়া লাগি আছে আপোনাৰ চিটিখন। চ' বাইক ইয়াতে পাৰ্ক কৰিব লাগিব আমি। চ' ইয়াৰ পৰা চাওক গোটেই চিটিখন দেখা পায় ধুনীয়াকৈ। আপোনাৰ ওপৰৰ পিনে গোটেই স্ন' কেপ মাউণ্টেইনছ, আৰু এইটো হ'ল আপোনাৰ লে পেলেচ, এজাম ভিতৰত। চ' টাইম হৈছে আপোনাৰ 6টা, আৰু আহি পাই গ'লে আপোনাৰ লে পেলেচ। যাওঁ ওপৰত কি আছে চাব লাগিব। থপৰাটোৰ লগত ডাইৰেক্ট মিলা নাই মানে। इसका हावभाव फूल जाती। চ' দৰ্জাখন বহুত সৰু, চাপৰি পেলাই সোমাই যাব লাগিব ভিতৰত। পুৰা গলি টাইপ আপোনাৰ। চ' এণ্ট্ৰি টিকেট কটা হ'ল 20 টকাকৈ আপোনাৰ। हाँ हाँ नहीं हम लोग का एक बंद चलेगी। ये काम हाँ अभी हवा नहीं। आप लोग कितने? 3 जन 4 जन हो, एक गया फिर। हाँ मैंने सोचा कैसा क्या होगा, सोचा अभी 3 नहीं दीदी यही था 3 जन का। हाँ पीछे हो ना। हाँ सांस फूल गए मिसअंडरस्टैंडिंग हो गई। और मजनू भाई अलरेडी टिकेट काटिले, बात आगो टिकेट काटि বুলি ভাবি আছে। সো আহি পাই গ'লো আপোনাৰ একদম টপত। ভিতৰত ফেয়াৰ শ্বেয়াৰ কৰিব পাৰে, ফেয়াৰ শ্বেয়াৰ কৰিব পাৰে ভিতৰত গৈ। এইপিনেদি গৈ এপাক কৰিব পাৰে। তাত আপোনাৰ গাড়ী পাৰ্কিং লট আছে, আৰু আমাৰ হোষ্টেলটো আছে মোৰ আঙুলি ঠিক কোনে কোনে কিনিছে, আৰু ওপৰত একদম মজা বতাহ দি আছে আপোনাৰ। চ' লে পেলেচক বাই বাই কৰিলোঁ, আৰু ওপৰত বহুত দেৰি বহিলোঁ, একদম মজা বতাহ মাৰি আছিলে। আৰু ওপৰৰ পৰা যোনটো আপোনাৰ ভিউ আহে নহয়, দেখিব পাৰিছে চাগে একদম আল্টিমেট। চ' ইয়াৰ পৰা এতিয়া ওলাম, চাওঁ, আৰু এটা জেগা আছে তাত ফুৰিব যাম। চ' বলক ফটাফট যাওঁ তালৈ। চ' একচুৱেলি এইটো আপোনাৰ লে পেলেচো হয় আৰু আপোনাৰ চেমো মনেষ্ট্ৰী হয়, দুইটা হয়। চ' ইয়াৰ পৰা ওলাওঁ এতিয়া শান্তি স্তূপাৰ কাৰণে।
ওচৰতে আছিলে শান্তি স্তূপাটো, বেছি দূৰত নহয়, হাৰ্ডলি 10 মিনিটছৰ বাইক ৰাইড হ'ব। ফ্ৰেণ্ডছ, বৰ্তমান আহি পাই গ'লোঁ আমি শান্তি স্তূপা, আৰু বেকগ্ৰাউণ্ডত গান এটা বজাই আছে, ক'ব নোৱাৰে কপিৰাইট আহি যাব পাৰে। চ' অলপ চলপ টাইম ৰেপ লৈছে, দেখাই দিওঁ আপোনালোকে শ্বেয়াৰ কৰি। আৰু ইয়াৰ পৰা চিধা ওলাম আমি হোষ্টেলৰ বাবে, ৰুমৰ বাবে, আৰু অলপ চলপ কেম্পিঙৰ কাৰণে বস্তুবোৰ আছে, অলপ ফটাফট ৰুমত লগ পাই আছোঁ। চ' ফ্ৰেণ্ডছ, বৰ্তমান আহি পালোঁ আপোনাৰ শান্তি স্তূপাৰ পৰা, আৰু তাৰ আগতে গৈছিলোঁ আমি লে আহিছে আপোনাৰ লে পেলেচ, আৰু কিবা মনেষ্ট্ৰি এখন। এণ্ড অহাকালি প্লেনটো হ'ল যে আমি যাম নুব্ৰা ভেলী ভাবি, আৰু তাত গৈ কিনে আমি কেম্পিং কৰিম। আৰু যাওঁতে আমি পাই যাম খাৰডুংলা, দেন পাম আপোনাৰ এইখিনি কি কয় মৰে প্লেনছ পাম। চ' খুবেই এক্সাইটেড। চ' আজিৰ ভিডিঅ'টো এণ্ড কৰিছোঁ ইয়াতে। ভাল পালে প্লিজ লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰি জনাব। টিল দেন টাটা, টেক কেয়াৰ।